জলজীবন মিশনৰ গাতে প্ৰাণ ললে যুৱকৰ। মহানগৰীৰ ৰাজপথৰ গাতত পৰি মৃত্যু যুৱকৰ। জন্মদিনৰ উপহাৰ আনিবলৈ গৈ ঘৰলৈ উভতি নাহিল অভিযন্তা সৌৰভ কুমাৰ দাস। চৰকাৰৰ অপৈণত কৰ্মকাণ্ডই পুনৰ প্ৰাণ ললে এজন নিৰীহ যুৱকৰ। শেহতীয়াকৈ মহানগৰীৰ ৰাজপথত জলজীৱন মিছনৰ নামত খণ্ডাহাতি গাতৰ বাবেই মৃত্যু খাবটিলে মঠকৰীয়াৰ এজন উদীয়মান যুৱকে। জন্মদিনৰ উপহাৰ আনিবলৈ বাইকেৰে গৈছিল এই যুৱকজন। তেওঁ দেখা নাছিল ৰাজপথৰ মাজত থকা এই প্ৰকাণ্ড গাত। সেই গাততেই সোমাই অৱশেষত মৃত্যু খাবটিবলগীয়া হ'ল অভিযন্তা সৌৰভ কুমাৰ দাসে। গেট হস্পিটেলৰ সমীপৰ গাতত পৰি মৃত্যু যুৱকজনৰ। GNRC হস্পিটেলত শেষ নিশ্বাস ত্যাগ। এই ঘটনা সংঘটিত হোৱাৰ পিছতেই চৰকাৰৰ কাণ্ডজ্ঞানহীন কৰ্মকাণ্ডৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে স্থানীয় লোকে। প্ৰকাণ্ড গাত খন্দাৰ পিছত গাতত কোনো ছিগনেল নথকাৰ গুৰুতৰ অভিযোগ স্থানীয়ৰ। মাথাত আঘাত পাই বাইকেৰে গিফ্ট কিনিব গৈ আছিলে, এখন গাড়ীক চাইড দিওঁতে তেওঁ গাতত সোমাই যায়। আৰু সেই গাঁতটো যদি তৈয়াৰ নকৰাহেঁতেন, জলবিদ্যুৎ বৰ্ডে যদি গাঁত খান্দি লগে লগে পাইপ জলবৰ্ডে যদি পাইপ পুতি থৈ ভালকৈ গাঁতটো মাৰি থৈ গ'লহেঁতেন এই অঘটনটো নঘটে। ইফালে ঘটনা সংঘটিত হোৱাৰ পিছতহে গাঁতটো বিভাগীয় কৰ্তৃপক্ষই পুতি পেলোৱা বুলি মন্তব্য প্ৰকাশ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে। উল্লেখ্য যে ঘৰখনৰ একমাত্ৰ পুত্ৰ আছিল সৌৰভ দাস। সৌৰভে বিগত বৰ্ষত যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা অভিযন্তাৰ ডিগ্ৰী লাভ কৰিছিল। দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত কোনো চৰকাৰী বিষয়া উপস্থিত নোহোৱাত ক্ষোভ উজাৰিছে এতিয়া স্থানীয় লোকে। আমি চৰকাৰখনক অধিকাৰ দিবই লাগিব। এই চৰকাৰে মানে মানুহক পানী খোৱাৰ নামত প্ৰতিটো মাদাৰ টেৰেছা পথৰ দুই কাষে গাঁত খান্দি পানী পোতাৰ নামত যিটো মৰণ ফান তৈয়াৰ কৰিছে তেওঁলোকে, দৈনিক একোটা এক্সিডেণ্ট হয় আৰু এই এক্সিডেণ্টৰ ফলত এজন ডেকা ল'ৰা আমাৰ মাজৰ পৰা নাইকিয়া হৈছে। নাৰেঙ্গীৰ পৰা শামসুলৰ ৰিপৰ্ট, প্ৰথম খবৰ।